গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত বি এড কোৰ্চৰ নামভৰ্তিৰ নটিচ আহিছে। 2021 বৰ্ষৰ নটিচ আহি গ'ল। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। বি এডত এডমিশ্যন ল'বলৈ প্ৰথম কেণ্ডিডেটৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অনলাইন যোগে জমা দিব লাগিব। তাৰপিছত কেণ্ডিডেটৰ পৰীক্ষা হ'ব। পৰীক্ষাৰ পিছত কেণ্ডিডেট ছিলেকশ্যন হ'লে বি এডত এডমিশ্যন ল'ব পাৰিব। ইয়াতে চালক পৰীক্ষাৰ চেণ্টাৰ গুৱাহাটী, মঙ্গলদৈ, তেজপুৰ, নলবাৰী, ৰঙিয়া, বৰপেটা, নগাঁও, ধুবুৰী, মৰিগাঁও, পাঠশালা, গোৱালপাৰা আৰু হ'ল যোৰহাট। যেতিয়া কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব তাৰপিছত কেণ্ডিডেটৰ এক্সাম যিটো চেণ্টাৰ হ'ব তাতে যাই কেণ্ডিডেটৰ পৰীক্ষা দিব লাগিব। অফলাইন যোগে পৰীক্ষা হ'ব। আৰু কেণ্ডিডেটৰ পৰীক্ষাৰ চেণ্টাৰ ক'ত এইখিনি ডিটেইলছ কেণ্ডিডেট এডমিট কাৰ্ডত চাব পাৰিব। এতিয়া জানি লওক যে কি পাছ হ'লে বি এড কোৰ্চৰ নামভৰ্তিৰ এণ্ট্ৰেঞ্চ পৰীক্ষাৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াতে চালক ইয়াত কৈছে যে যিসকল কেণ্ডিডেট বি এ, বি এছ চি বা বি কম পাছ হৈছে বা এম এ, এম এছ চি, এম কম পাছ হৈছে সেইসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। কিন্তু ইয়াতে কৈছে যে 50% লাগিব। আৰু যিসকল কেণ্ডিডেট এছ চি, এছ টি বা অ' বি চি, পি ডব্লিউ ডি কেটেগৰী হ'ব সেইসকল কেণ্ডিডেট যদি 45% পায় তেতিয়াহ'লে ফৰ্ম ফিল আপ কৰিব পাৰিব। বি এ, বি কম, বি এছ চি পাছ বা এম এ, এম এছ চি, এম কম পাছ হ'লেই বি এডৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু ইয়াতে চালক প্ৰশ্নবিলাক মাল্টিপল চইচ আহিব, এম চি কিউ। আৰু ইয়াতে কৈছে যে টোটেল প্ৰশ্ন আহিব 100 প্ৰশ্ন আহিব। আৰু পৰীক্ষাৰ সময় 2 ঘণ্টা পৰীক্ষা হ'ব ইয়াত জনাই দিছে। আৰু ইয়াতে কৈছে এটা উত্তৰ লিখিলেই 4 নম্বৰ পাব। আৰু ইয়াতে কৈছে যে এভৰি ৰং এনচাৰ 1 মাৰ্কছ উইল বি ডিডাক্ট। এটা ভুল উত্তৰ দিলে 1 নম্বৰ ডিডাক্ট হ'ব বুলি ইয়াত জনাই দিছে। আৰু ইয়াতে কৈছে যে কেণ্ডিডেটৰ যেতিয়া ফৰ্ম ফিল আপ কৰিব তেতিয়া এপ্লিকেশ্যন ফি দিব লাগিব, 1100 পে'মেণ্ট কৰিব লাগিব ইয়াত জনাই দিছে। আৰু ইয়াতে চাই লওক কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব 2021 চনৰ অক্টোবৰ মাহৰ 22 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হ'ল 2021 চনৰ নৱেম্বৰ মাহৰ 1 তাৰিখ। আৰু পৰীক্ষা হ'ব ইয়াতে উল্লেখ কৰিছে নৱেম্বৰ মাহৰ 21 তাৰিখত। আৰু ইয়াতে কৈছে মেৰিট লিষ্ট প্ৰকাশ পাব নৱেম্বৰ মাহৰ 26 তাৰিখ। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব, লগতে ন'টিফিকেশ্যন চাব পাৰিব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।